Swacch Vayu Sarvekshan. Swacch Vayu Sarvekshan গমেই পাইছা Sarvekshan মানে সেন্সাস টাইপৰ বা মনিটৰিং টাইপৰ বা এটা কাইন্ড অফ ৰেংকিং কৰা হৈছে Swacch Vayu মানে ক্লিন এয়াৰ ৰেংকিং সো Swacch Vayu Sarvekshan কোনে হেৰি কৰিছে ইনিশিয়েটিভ বাই মিনিষ্ট্ৰি অফ এনভাইৰনমেন্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ to rank cities on the basis of implementation of activities approved under city and air quality action plans in 131 NCAP cities. National Clean Air Program bili eta program ase Government of India tak NCAP bili koa hoy ar he particular herit 131 NCAP cities mane he particular program to under jiman bur kisuman city ase jot a particular program to solva hoisile tare 131 khonor bhitorot a particular scheme to by initiative to solva hoisile cities are okay Swacch Vayu Sarvekshan is the ranking of cities under the National Clean Air Program or NCAP cities are required to do the self assessment as per the framework provided on Prana online portal etia tar babe kono bahir ba manu nahe ঠিক আছে মানে জাজ কোনো নাহে এই সিটিৰ মানুহখিনিয়ে নিজে মানে মেয়ৰ সেয়ৰে গুটে বস্তুটো নিজেই কৰিব লাগিব কেনেকে কৰিব লাগিব তাৰ ফ্ৰেমৱৰ্কটো দিয়া হৈছে এই পাৰ্টিকুলাৰ অনলাইন পোৰ্টেলটো প্ৰাণা অনলাইন পোৰ্টেল প্ৰাণা অনলাইন পোৰ্টেলটো হল পোৰ্টেল ফৰ ৰেগুলেশ্যন অফ এয়াৰ পলিউশ্যন ইন নন এটেইনমেন্ট সিটিজ এটোৱে হল তাৰ গুটে হেৰি কৰি দিলে এক্ৰনিমটো হল এটো আৰু যেতিয়া তুমি হেৰি কৰি দিয়া তাৰ অৰ্থটো হল এটো সো এতিয়া এই তুমি চাবা যে ক্যাটেগরি 1 আছে ক্যাটেগরি 2 আছে ক্যাটেগরি 3 আছে ক্রাইটেরিয়া ব্ৰৰ ভিতৰত দেই ক্রাইটেরিয়া ব্ৰৰ ভিতৰত ক্যাটেগরি 1 ক্যাটেগরি 2 ক্যাটেগরি 3 আছে ক্যাটেগরি 1 ত এই পার্টিকুলার সিটিত পপুলেশন হবো more than 10 লাখ ক্যাটেগরি 2 ৰ সিটিবোৰত পপুলেশন হবো 3 to 10 লাখ ক্যাটেগরি 3 ৰ সিটিবোৰত হবো পপুলেশন আন্ডার 3 লাখ ঠিক আছে তাৰে নাম্বার অফ সিটিজ কিমান 47 এই পার্টিকুলার ক্রাইটেরিয়া ক্যাটেগরিত এইটোত আছে 44 46 খন আর এই ক্যাটেগরি 3 আছে 40 খন সিটি এইটোৱে হল তোমাৰ ক্রাইটেরিয়া ক্যাটেগরি 1 ক্যাটেগরি 2 ক্যাটেগরি 3 এটা তুমি এই ক্যাটেগরি 1 ত দেখিছা পপুলেশন অফ ওভার 10 লাখ তাতে ফার্স্ট র‍্যাঙ্ক পাইছে ইন্দোৰ সো ইন্দোৰ again one of the most cleanest cities তাৰে এয়াৰৰ কোৱালিটিও বহুত ভাল আৰু এই পাৰ্টিকুলাৰ সিটি খনে পাইছে more than 10 লাখ ক্যাটেগরিত rank 1 second category মানে 3 to 10 lakh population of Amravati first position followed by Moradabad and Guntur ঠিক আছে in the third category hetu hol tumar population under 3 lakh hot first position paise Parwanu of Himachal Pradesh followed by Kala Amb of Himachal Pradesh and Angul in Orissa so a particular tinikhon city e ei last category tut ranking paise Swacch Vayu Sarvekshanot score bur kihor upor dia hoisile mane keneke scoring kora hoisile tare 8টা category korisile biomass and municipal solid waste and burning biomass ba solid waste bur keneke dispose korise keneke manage korise road dust kiman ase heri rastar dhuli kiman ase indorot gole obviously rastar dhuli kom hobo dust from construction and demolition waste construction ot dekhisa etomalike dhuli bali udiye thake hetu keneke manage kora hoise kiman ase kiman kom ba kiman beshi vehicular emission কিমান ভাল তাত বা কিমান বেয়া তোমাৰ জায়গাৰ ওপৰত হেতু সোৱা হৈছে emissions from industries obviously হেৰিৰ পৰা কিমান ধোঁৱা ওলাইছে ইন্ডাস্ট্ৰি এটাৰ পৰা other emissions ত বহুত কিবা কিবি সোমাব সো হেই গুটেখিনিও ইনক্লুড কৰা হৈছে IEC activities or public awareness IEC মানে হল যেটো তোমাৰ কমিউনিটিত কিমান অ্যাৱাৰনেস কৰা হৈছে হে অ্যাৱাৰনেস ক্যাটেগৰি হেৰিটো কিমান বেছিকে কৰা হৈছে হেতু সোৱা হ'ব যে মানুহখিনি কিমান জনোৱা হৈছে যে এই বস্তুটো কৰিব না লাগে এই বস্তুটো এনেকে কৰিব না লাগে বেছিকে বস্তু পুৰি মেৰি থাকিব না লাগে বেছিকে নিজৰ যান বাহনবোৰ ৰেগুলাৰলি পলিউশন চেকিং কৰি থাকিব লাগে এই অ্যাৱাৰনেসটো কিমান ক্ৰিয়েট কৰা হৈছে improvement in PM10 concentrations PM10 means particulate matter মানে ধুলি বালি বুজে থাকে সৰু সৰু particulate বুলি কোৱা হয় এই particulate matterৰ কিছুমান ভাগ আছে PM10 PM5 PM2.5 মানে তাৰ সাইজটোৰ ওপৰত 2.5 টো আটাইতকৈ সৰু 10 টো আটাইতকৈ ডাঙৰ সো PM10 ৰ এই পাৰ্টিকুলাৰ ক্যাটেগৰিটোত সৰু সৰু ধুলি বালিৰ কণিকাবোৰ কিমান আছে তাৰ কনসেন্ট্ৰেচন এটা মনত ৰাখিবা যে PM পাৰ্টিকুলেট ম্যাটাৰ কনসেন্ট্ৰেচনটো যিমানে বেছি বাঢ়িব তোমাৰ বতাহটো সিমানে বেছি লো কোৱালিটি হ'ব যিমানে তোমাৰ PM পাৰ্টিকুলেট ম্যাটাৰৰ কনসেন্ট্ৰেচনটো কমিব সিমানে তোমাৰ বতাহ ভাল ঠিক আছে